নমস্কার এই মুহূর্ত ড্রাইভারসে কেবাটাও গুরুত্বপূর্ণ খবর আজি হইছে 24 এপ্রিল অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা খন্দিয়ার বহু কেটা খবৰ জুকুতোৱা হৈছে আৰু এনেকুৱা ধৰণৰ খবৰ সমূহ নিতো সাবৰ কাৰণে এই চেনেলটো সাবস্ক্রাইব কৰি কাখত থকা বেল আইকনটো প্ৰেছ কৰাৰ লগতে ভিডিঅটোত এটা লাইক কৰি দিব আজি দেখোৰ 48 সংখ্যক মুখ্য ন্যায়াধীশ হিচাপে শপত ললে এনবি ৰমন্নাই ৰাষ্ট্ৰপতিয়ে পাঠ কৰোৱালে শপত বাক্য আজি ন্যাদি এনবি ৰমন্না দেখৰ পৰৱৰ্তী মুখ্য ন্যাদি হিচাপে শপথ লয় ৰাষ্ট্ৰপতি ভৱনত এনবি ৰমন্নাক শপথ বাক্য পাঠ কৰোৱাই ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে শপথ গ্ৰহণ সমাৰোহত উপস্থিত আছিল দেখৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ন্যাদি ৰমন্না দেখৰ 48 সংখ্যক মুখ্য ন্যাদি উচ্চতম ন্যায়ালয়ৰ ন্যাদি হোৱাৰ পূৰ্বে ন্যাদি ৰমন্না দিল্লী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যাদি হৈ আছিল ইয়াৰ পূৰ্বে তেওঁ অন্ধ্ৰপ্ৰদেশ উচ্চ ন্যায়ালয়ত কাৰ্যকৰী মুখ্য ন্যায়াধীশৰ দায়িত্ব পালন কৰিছিল আজি এনবি ৰমন্নাই এই দায়িত্ব গ্ৰহণ কৰাৰ পাছত সকলোবোৰ কথা আজি কবলগীয়া হ'ল 23 এপ্ৰিল তাৰিখে ন্যাদি হৰত অৰবিন্দ ববৰে দেখৰ মুখ্য ন্যায়াধীশৰ পদৰ পৰা অৱসৰ গ্ৰহণ কৰাৰ পিছত ন্যাদি ৰমন্নাই উক্ত পদত অধিষ্ঠিত হয় যোৱা মাৰ্চত ন্যাদি ববৰে মুখ্য ন্যায়াধীশৰ সাংবিধানিক ক্ষমতা ব্যৱহাৰ কৰি ন্যাদি ৰমন্নাক পৰৱৰ্তী মুখ্য ন্যায়াধীশ হিচাপে নিযুক্তি দিবলৈ কেন্দ্ৰীয় চৰকাৰলৈ পত্ৰ প্ৰেৰণ কৰিছিল পৰৱৰ্তী খবৰটো হৈছে অতি দুখ লগা হৃদয় বিদাৰক এটা ঘটনা জয়পুৰ গোল্ডেন হাস্পাতালত 20 জন ৰোগীৰ মৃত্যু হৈছে কৰ্তৃপক্ষৰ মন্তব্য অক্সিজেন শেষ হৈ যোৱাৰ বাবে এই ঘটনা সংঘটিত হৈছে আৰু দিল্লীৰ ৰুখিনী অঞ্চলৰ জয়পুৰ গোল্ডেন চিকিৎসালয়ত অক্সিজেনৰ অভাৱত 20 জন কৰোনা সংক্ৰমিত ৰোগীৰ মৃত্যু হৈছে আজি আৰু চিকিৎসালয়ৰ এমডিয়ে জনাইছে যে অক্সিজেনৰ অভাৱত চিকিৎসালয়ত 20 জন ৰোগীৰ মৃত্যু হৈছে আৰু শুকুৰবাৰে সন্ধিয়া অক্সিজেনৰ অভাৱত এই ৰোগীসকল মৃত্যুবৰণ কৰিছিল আৰু চিকিৎসালয়খনে ইয়াৰ বাবে অক্সিজেন যোগানৰ ওপৰত কঠোৰ পদক্ষেপ লৈছিল চিকিৎসালয় পৰিচালনা বিভাগে ৰোগীসকলৰ মৃত্যুৰ কথা স্পষ্ট কৰি কয় যে ৰোগীসকলৰ বাবে 3600 লিটাৰ অক্সিজেনৰ প্ৰয়োজন কিন্তু নিশা 12 বজাৰ পিছত ভিতৰত মাত্ৰ 1500 লিটাৰ যোগান ধৰা হৈছিল আৰু এই কাৰণে ৰোগীসকলৰ মৃত্যু হোৱা বুলি জনাইছে আৰু এই মুহূৰ্তত এটা বিশেষ খবৰ দিছোঁ ONGCৰ 2 অপহৃত কৰ্মচাৰীক উদ্ধাৰ কৰা হৈছে উদ্ধাৰ অলকেশ শইকীয়া আৰু মুখিনী মোহন গগৈ আৰু ভাৰত ম্যানমাৰ সীমান্তৰ নাগালেণ্ডৰ লঙুৱা গাঁৱৰ পৰা উদ্ধাৰ হৈছে ONGCৰ অপহৃত 2 কৰ্মচাৰী 3 কৰ্মচাৰীক আলফা স্বাধীনে অপহৰণ কৰা বুলি অসম আৰক্ষীয়ে জনাইছিল আৰু নাগালেণ্ডৰ মন জিলাত অসম ৰাইফলৰ দলে চলাইছিল অভিযান অপহৃত ৰিতুল শইকীয়াক বিচাৰি অব্যাহত আছে বৰ্তমান অভিযান আৰু এই অভিযানত অভিযানকাৰী দলটোৱে উদ্ধাৰ কৰিছে এটা AK-47 ৰাইফল স্থগিত কৰা হৈছে ভাৰত চৰকাৰ আৰু NSCNৰ মাজৰ শান্তি আলোচনা ৰাজধানী দিল্লীৰ ভয়ংকৰ পৰিস্থিতিয়ে এইবাৰ এই ৰূপ লোৱাৰ বাবে পৰিপ্ৰেক্ষিতত সম্প্ৰতি ভাৰত চৰকাৰ আৰু নগাঁও বিদ্ৰোহী সংগঠন NSCNক এইবাৰ NSCN ইচ্ছাক মুইবা গোটৰ মাজত হ'ব লগা নগাঁও শান্তি আলোচনাৰ গুৰুত্বপূৰ্ণ বৈঠক স্থগিত কৰা হৈছে ডিমাপুৰৰ কেম্প হেব্ৰুনৰ NSCNৰ এগৰাকী শীৰ্ষ বিষয়াই জানিবলৈ দিয়া মতে যোৱা 16 এপ্ৰিলত ভাৰত চৰকাৰৰ চোৰাংচোৱা বিষয়া আৰু NSCNৰ মুৰব্বী থুইংগালেং মুইবাৰ সামগ্ৰিক নেতৃত্বৰ মাজত নগাঁও শান্তি আলোচনা হোৱাৰ কথা আছিল কিন্তু দিল্লীৰ কৰোনা ভয়ংকৰ পৰিস্থিতিৰ বাবে অনিৰ্দিষ্ট কাললৈ বৈঠক পিছুৱাই দিবলগীয়া হয় উল্লেখযোগ্য যে পৃথক পতাকা আৰু সংবিধানৰ বাবে 2019 চনৰ 31 অক্টোবৰ মাহৰ পৰা স্থবিৰ হৈ পৰা নগাঁও শান্তি আলোচনাৰ গতিৰোধ দূৰ কৰিবৰ বাবে ভাৰত চৰকাৰে NSCNলৈ এক নতুন প্ৰস্তাৱ আগবঢ়াইছে আপোনাৰ মনত আছেনে পুৰণি গুদামৰ নৱজ্যোতি গায়নৰ চাঞ্চল্যকৰ হত্যাকাণ্ডৰ প্ৰকৃত ৰহস্য এতিয়া পোহৰলৈ আহিছে অৱশেষত এই কথা পোহৰলৈ আহে আজি আহি পৰিছে এই গায়নৰ চাঞ্চল্যকৰ হত্যাকাণ্ডৰ প্ৰকৃত ৰহস্য ধাৰাবাহিক অনুসন্ধানৰ পিছত আৰক্ষীয়ে অৱশেষত কৰায়ত্ব কৰিলে 3 মূল অভিযুক্তক লগতে জব্দ কৰে হত্যাকাণ্ডটোত ব্যৱহৃত এখন অল্ট বাহনসহ ৰঙা ফলক সম্বলিত এখন চুইফ্ট ডিজায়াৰৰ বাহনো চামগুৰি পুৰণি গুদামবাসীয়ে এই চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনাৰ উচিত তদন্ত কৰি অভিযুক্তক শাস্তি দিয়াৰ বাবে তেওঁলোকে নিজৰ দাবী উত্থাপন কৰিছিল আৰু পৰিয়ালে কৈছিল যে এনেধৰণে এজন নিৰ্দোষী মানুহক এনেধৰণে হত্যা কৰা ঘটনাই সমগ্ৰ দেশ চাঞ্চল্যক আৰু সমগ্ৰ দেশকে ইয়াৰ প্ৰভাৱ বিয়পাই দিছে
ঘরখনৰ পৰা সুন্দৰ সহজ সৰল গাড়ী লৈ যোৱা মানুহজন পিছত আহিল ডেড বডি। এই চাঞ্চল্যকৰ সৃষ্টি কৰিছিল সামগ্ৰী পুৰণি গুদামত। কিন্তু এই ঘটনাই এইবাৰ এই ঘটনাই এটা ডাঙৰ ৰূপ ধাৰণ কৰিছে আৰু এই মূল অভিযুক্ত কেইটাক এইবাৰ আৰক্ষীয়ে তেওঁলোকৰ অভিযান চলাই জব্দ কৰিছে। যিটো অভিযুক্ত শোণিতপুৰৰ চাৰিদুৱাৰ তথা এই হত্যাকাণ্ডৰ মাষ্টাৰ মাইণ্ড দীপাংকৰ কোচ, সামগ্ৰী শিঙিয়াৰ মিণ্টু বৰা আৰু পুৰণি গুদাম গোৱামূৰৰ কেশৱ গায়ন আৰু এই চাঞ্চল্যকৰ হত্যাকাণ্ডৰ নগাঁও জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক ধ্ৰুৱ বৰাসহ কলিয়াবৰ মহকুমা আৰক্ষী বিষয়া মৃন্ময় দাসৰ নেতৃত্বত সামগ্ৰী আৰু পুৰণি গুদাম আৰক্ষীয়ে আধুনিক প্ৰযুক্তিবিদ্যাৰ সহায়ত ভেদ কৰে হত্যাকাণ্ডটিৰ ৰহস্য। উল্লেখ যে যোৱা 5 মাৰ্চ তাৰিখে যোৰহাটলৈ বুলি গাড়ী ভাড়ালৈ নি পুৰণি গুদাম গড়মূৰৰ নৱজ্যোতি গায়নক হত্যা কৰি বোকাজানৰ ৰেল আলিত পেলাই থৈ গৈছিল মৃতদেহ। আৰু ইয়াৰ পাছতে চাঞ্চল্যকৰ সৃষ্টি হৈছিল সমগ্ৰ অসমত। চামগুৰিবাসীয়ে ইয়াৰ লগত জড়িত হত্যাকাৰীক উচিত শাস্তি দিয়াৰ বাবে তেওঁলোকে দাবী জনাইছিল আৰু অৱশেষত এই অভিযুক্ত মূল মাষ্টাৰ মাইণ্ডসকলক গ্ৰেপ্তাৰ কৰা হৈছে। আৰু এই মুহূৰ্তত আপোনালোকক দিবলৈ লৈছো এটি বিশেষ খবৰ। মৰিগাঁৱত প্ৰথমগৰাকী কৰোনা আক্ৰান্ত ৰোগীৰ মৃত্যু। মৰিগাঁও মহাবিদ্যালয়ৰ জীৱবিজ্ঞান বিভাগৰ প্ৰাক্তন মুৰব্বী অধ্যাপক বুদ্ধেশ্বৰ কলিতাৰ মৃত্যু হৈছে। আৰু এপ্ৰিল মাহৰ 1 তাৰিখে শাৰীৰিক অসুস্থতাৰ বাবে নগাঁৱৰ এখন ব্যক্তিগত চিকিৎসালয়ত ভৰ্তি কৰাইছিল কলিতাক। চিকিৎসকে এইবাৰ নিমনিয়াৰ ৰোগত আক্ৰান্ত বুলি কোৱাত গুৱাহাটীৰ এখন ব্যক্তিগত চিকিৎসালয়লৈ স্থানান্তৰ কৰে প্ৰাক্তন অধ্যাপকগৰাকীক। আৰু কলিতাৰ গুৱাহাটীত কোভিড টেষ্ট কৰাত কৰোনা পজিটিভ ধৰা পৰাত গুৱাহাটী কালপাহাৰ স্থিত কোভিড কেন্দ্ৰ হাস্পাতালত ভৰ্তি কৰাইছিল। শেহতীয়া অধ্যাপকগৰাকী কৰোনা মুক্ত হোৱাত তেওঁক ঘৰলৈ আনে যদিও শ্বাস প্ৰশ্বাসত অসুবিধা হোৱাত পুনৰ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰায় আৰু আজি পুৱা 11:25 শেষ নিশ্বাস ত্যাগ কৰে। ভাৰতৰত্ন শচীনৰ 48তম জন্মদিন। সহযোগী খেলুৱৈৰ শুভেচ্ছা আৰু সোনকালে আৰোগ্য হোৱাৰ বাবে প্ৰাৰ্থনা। শচীন তেণ্ডুলকাৰৰ 48 সংখ্যক জন্মদিন আজি আৰু তেওঁক ইয়াৰ বাবে সমগ্ৰ দেশবাসীয়ে শুভেচ্ছা জনাইছে। 48 বছৰীয়া হ'ল ভাৰতৰ আটাইতকৈ ডাঙৰ ক্ৰীড়া তাৰকা ভাৰতৰত্ন শচীন তেণ্ডুলকাৰ। 1973 চনৰ আজিৰ দিনটোতে জন্মগ্ৰহণ কৰা শচীনে যদিও আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটক বিদায় জনাইছে কিন্তু আজিও দেশ আৰু পৃথিৱীত তেওঁৰ প্ৰতি আগ্ৰহ হ্ৰাস হোৱা নাই। অনুৰাগীসকলে তেওঁক এবাৰ চাবলৈ আজিও ব্যাকুল হৈ পৰে। তেওঁৰ 48তম জন্মদিনত সহযোগী খেলুৱৈ দেশৰ বিশিষ্ট লোক আৰু লাখ লাখ অনুৰাগীয়ে মাষ্টাৰ ব্লাষ্টাৰক অভিনন্দন জনোৱাৰ লগতে সোনকালে আৰোগ্য হোৱাৰো তেওঁ কামনা কৰিছে। শচীন তেণ্ডুলকাৰ যোৱা মাহত কৰোনাৰ দ্বাৰা সংক্ৰমিত হৈছিল। তেওঁ নিজেই এই বিষয়ে টুইট কৰিছিল। সতৰ্কতামূলক ব্যৱস্থা হিচাপে তেওঁক মুম্বাইৰ এখন চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল য'ৰ পৰা তেওঁ 8 এপ্ৰিলত ঘৰলৈ উভতি আহিছিল আৰু বৰ্তমান ঘৰত জিৰণি লৈ আছে। শচীনে ঘৰলৈ উভতি অহাৰ পিছত তেওঁৰ অনুৰাগীসকললৈ এটা বাৰ্তা জাৰি কৰিছিল। তেওঁ লিখিছিল যে মই চিকিৎসালয়ৰ পৰা ঘৰলৈ উভতি আহিছো আৰু কৰোনাৰ পৰা সম্পূৰ্ণৰূপে আৰোগ্য হোৱাৰ বাবে কেইদিনমান ৰৈ থাকিম। শুভকামনা আৰু প্ৰাৰ্থনাৰ বাবে মই সকলোকে ধন্যবাদ জনাইছো বুলি এই মহাতাৰকা শচীন তেণ্ডুলকাৰ ভাৰত ৰত্ন এইজন ক্ৰিকেটাৰ যাক ক্ৰিকেটাৰ এইবাৰ ভগৱান বুলি কোৱা হয় তাক এইবাৰ এই কথা উল্লেখ কৰিছে। BCCI আৰু ICCIয়েও শচীনক তেওঁৰ জন্মদিনৰ শুভেচ্ছা জনাইছে। ভাৰতীয় ক্ৰিকেট নিয়ন্ত্ৰণ বোৰ্ডেও শচীনৰ এদিনীয়া প্ৰথম দ্বিশতকৰ এটা ভিডিঅ' শ্বেয়াৰ কৰে আৰু তেওঁক জন্মদিনৰ শুভেচ্ছা জনায়। BCCIয়ে এইবাৰ 664খন আন্তঃৰাষ্ট্ৰীয় মেটচ আৰু 34,357টা আন্তঃৰাষ্ট্ৰীয় ৰান আৰু 100টা আন্তঃৰাষ্ট্ৰীয় শতক আৰু 201টা উইকেট লিখিছে। কিংবন্তি ক্ৰিকেটাৰজনক জন্মদিনৰ শুভেচ্ছা জনাইছে। আন্তৰ্জাতিক ক্ৰিকেট পৰিষদেও টুইট কৰি শচীনক অভিনন্দন জনাইছে। আৰু এই মুহূৰ্তত আপোনালোকক দিবলৈ লৈছো এটি বিশেষ খবৰ। সঘনাই সলনি হৈছে কোভিডৰ ৰূপ। এইবাৰ কৰোনা ট্ৰিপল মিউটেণ্টৰ সংহাৰ অহাৰ হৈ পৰিব নেকি ভেকচিন? পশ্চিমবংগত প্ৰথমবাৰৰ বাবে কৰোনা ভাইৰাছৰ এই প্ৰকাৰ দেখিবলৈ পোৱাৰ বাবে ইয়াক বেংগল ভেৰিয়েণ্ট বুলিও কোৱা হৈছে। দেশত বৰ্ধিত সংক্ৰমণ চলি থকাৰ মাজতে দেখা দিয়া ডাবল মিউটেণ্ট প্ৰকাৰৰ কৰোনা ভাইৰাছৰ বিষয়ে সঠিককৈ জানিব পৰা নহওঁতেই এইবাৰ ধৰা পৰিছে কৰোনাৰ ট্ৰিপল মিউটেণ্ট প্ৰকাৰ।
ইয়া হৈছে করোনাৰ ভাইৰাছৰ তৃতীয়টো প্ৰকাৰ এই প্ৰকাৰৰ ওপৰত এতিয়া গৱেষণা কৰা হোৱা নাই যদিও ভাইৰাছৰ ৰূপ হলনি কৰা এই বিষয়টো যথেষ্ট মাৰাত্মক হ'ব পাৰে বুলিও আশংকা কৰা হৈছে এতিয়া হয়তো সকলোৰে মনত এটা প্ৰশ্ন উদয় হৈছে যে ভাইৰাছৰ মিউটেশ্যন কি আসলতে ভাইৰাছৰ মিউটেশ্যন কি সেই সম্পৰ্কে জানিবলৈ হলে আপুনি প্ৰথমতে জানিব লাগিব যে আমি যিদৰে নিজকে আগুৱাই নিবলৈ আৰু আপডেট হৈ থাকিবলৈ নতুন বস্তু শিকিবলৈ লওঁ একেদৰে ভাইৰাছেও জিয়াই থকাৰ বা থাকিবলৈ একে পদ্ধতি আগবাঢ়ে ভাইৰাছে নিজকে দীঘলীয়া সময়ৰ বাবে কাৰ্যকৰী কৰি ৰাখিবলৈ নিৰন্তৰভাৱে অনুবংশিক গাঁথনি সলনি কৰে যাতে ভাইৰাছবিধ নিশেষ হৈ নাযায় হেহে মিউটেশ্যন হৈছে জিয়াই থকাৰ এক প্ৰক্ৰিয়া য'ত ভাইৰাছে জিয়াই থকাৰ প্ৰচেষ্টাত নিজকে শক্তিশালী কৰিবলৈ ৰূপ সলনি কৰে মিউটেশ্যন এই প্ৰক্ৰিয়াত কেতিয়াবা ভাইৰাছবোৰ সঁচাকৈয়ে শক্তিশালী হৈ পৰে আৰু আনকি কোভিড এবাৰ ভেকচিনে তাৰ ওপৰত কোনো কাম নকৰাৰ ভয়ো আহি পৰে ভাইৰাছৰ একে প্ৰকৃতিক অনুভৱ কৰি বহু ৰোগৰ বাবে বুষ্টাৰ ড'জ দিয়া হয় বা ভেকচিনটো উন্নত কৰা হয় কেতিয়াবা কিন্তু মিউটেশ্যনৰ ফলত ভাইৰাছ দুৰ্বল হৈ পৰে নতুনকৈ ধৰা পৰা ট্ৰিপল মিউটেণ্ট অধিক স্মাৰ্ট হ'ব পাৰে বিজ্ঞানীসকলে ট্ৰিপল মিউটেণ্টক B.1.618 নাম দিছে প্ৰাৰম্ভিক অনুসন্ধানত বিশ্বাস কৰা হৈছে যে ইয়াত পোৱা অনুবংশিক প্ৰকাৰটো অধিক বুদ্ধিমান আৰু ইয়ে ইতিমধ্যে শৰীৰত এণ্টিবডি বিকশিত কৰা লোকসকলৰ শৰীৰকো আক্ৰমণ কৰিব পাৰে অৰ্থাৎ নতুন ৰূপত অহা এই ট্ৰিপল মিউটেণ্টে যিসকল লোক এবাৰ কৰোণাত আক্ৰান্ত হৈ আৰোগ্য হৈছে বা সম্ভৱতঃ যিসকলে ভেকচিন গ্ৰহণ কৰিছে তেওঁলোককো ইয়াৰ আক্ৰমণৰ ভুক্তভোগী হ'ব পাৰে যদিও এই কথা এতিয়াও নিশ্চিত হোৱা নাই আৰু এই ভাইৰাছৰ গাঁথনিত কিছুমান বস্তু নাইকিয়া হোৱাৰ লগতে কিছুমান ইয়াত যোগ হৈছে বুলি আশা কৰা হৈছে ট্ৰিপল মিউটেণ্টছত করোনা ভাইরাসর H146 আর Y145 নামৰ স্পাইক প্ৰটিন নাইকিয়া হৈছে আনফালে দুটা প্ৰকাৰৰ স্পাইক প্ৰটিনৰো হলনি হৈছে এই স্পাইক প্ৰটিনক E484K আৰু D614G বুলি কোৱা হৈছে